আজি আমি কৰিব ওলাইছোঁ দশমিক পূৰণ অংক। প্ৰথমতে এটা উদাহৰণ লৈছোঁ, 2.5 পূৰণ 3.7। এইটো আমি পাতিম, 2.5 তলত 3.7, 7 × 5 = 35, 35। ইয়াৰে 5টো ইয়াৰ তলত বহিব, তাৰপিছত 3টো থাকিব, 7 × 2 = 14, 14 × 3 হ'ব 17, 17 × 7 = 17 বহিব, ইয়াত একো নাই, ইয়াত হ'ব 17, আগত যিহেতু একো নাই ইয়াত 17টো 17 বহিব। 3.5 × 15, 15 × 5 ইয়াত বহিব, 1টো থাকিব, 3.2 × 6, 6 আৰু 1টোৰ লগত যোগ হ'ব, 6 × 7, ইয়াত 7, ইয়াৰ চিধা চিধাটো, তাৰপিছত 7, এইটো আমি কি কৰিম, এতিয়া যোগ কৰি দিম, 5 হ'ব 7, 5 হ'ব 12, 12 × 2 বহিব, 1টো ইয়াত যাব, 1 × 1 = 2 হ'ব, 2 × 7 হ'ব 9, ইয়াত 9। এতিয়া আমি দশমিকটো, যিহেতু ইয়াত এটাৰ আগত ইয়াত এটা আগত, টোটেল দুটা সংখ্যাৰ আগত যিহেতু দশমিক আছে, সেইকাৰণে আমি ইয়াত কি কৰিম, দুটা সংখ্যাৰ আগত দশমিকটো বহাই দিম, এইটো উত্তৰটো হ'ব সিমান, ইয়াৰ উত্তৰটো হ'ব 9.25, 9.25 নকয়, ইয়াক 9.25 কয়। তাৰপিছত নেক্সট আৰু এটা উদাহৰণ, 3.24 পূৰণ 7.11, ইমানে, এইটো আমি কৰিম, 3.24 ইয়াত বহালোঁ, তাৰপিছত 7.1, 7.1 এতিয়া আমি পূৰণ কৰিম, 1 × 4 = 1ৰ তলত চিধা চিধা বহিব, 1 × 4 = 4, 1 × 2 = 2, 1 × 3 = 3, 7 × 4 = 28, 28ৰ 8টো এই 7ৰ পোনে পোনে তলত বহিব, 8, 7 × 2 = 14, 14 আকৌ ইয়াত 2 এটা আছে, 14 × 2 = 14, 15, 16, 16ৰ ইয়াত যিহেতু আৰু আছে, 16ৰ ইয়াত 6 বহিব, 6, 1 এটা থাকিল, 7 আৰু 3 আছে, 7 × 3 = 21, 21 × 1 = 22, 22ৰ ইয়াত যিহেতু ইফালে আৰু একো পূৰণ কৰিবলগীয়া নাই, 22ৰ 22 বহিব ইয়াত, ইয়াত এইটো যোগ কৰিম, যোগ কৰিলে পাম 4, ইয়াত হ'ল 8, 8×2 = 10, 10×0 এক কৰিল, 1টো ইয়াত যাব, 3×1 = 4 হ'ব, 4×6 = 10 হ'ব, 10×0 থাকিব, 0 বহিব, 1টো আৰু ইয়াত যাব, 2×1 = 3 হ'ব, ইয়াত 2টো 2 নামি আহিব, ইয়াত ইয়াত যিহেতু 1, 2 আৰু ইয়াত এটা 3টা সংখ্যা দশমিকৰ পিছত, ইয়াত 2টা ইয়াত এটা 3টা সংখ্যা যিহেতু আছে, ইয়াতে আমি 3টাই ল'ম, 1, 2, 3, 3টাৰ আগত দশমিকটো বহিব, মানে টোটেল 3টাৰ আগত ইয়াত দশমিক বহিব, ইয়াৰ উত্তৰটো ইমান, ইয়াত হ'ব 2, 3.004, 23.004 ইয়াৰ আছে। এতিয়া বুজি পালা ভোলা দাদা?